গুড মৰ্ণিং, স্বাগতম জনাইছো মোৰ এটি নতুন ভিডিঅ'লৈ আৰু আশা কৰোঁ আপোনালোকৰ ভালে চাগে। আৰু মোৰ ফালৰ পৰা দেৱালীৰ শুভেচ্ছা জনালোঁ। এয়া দেখিছে আজি দেৱালীৰ দিনাই বৰষুণ, কিনকিনীয়া বৰষুণ, একদম বতৰ খুব বেয়া। আৰু মিষ্টাৰে অলৰেডি এয়া ট্ৰেনিং লাইট লগালে আৰু ৰাতিলৈ বন্তি জ্বলাব পৰা হ'লেই হ'ল আৰু বতৰটো যাতে ভাল হয়। বৰষুণ এৰিলেই হ'ল, সকলোৰে যাতে জীৱনটো উজ্জ্বল হওক তাকে মোৰ ফালৰ পৰা কামনা কৰিলোঁ। আৰু আজি তেন্তে আমাৰ দেৱালী মই কেনেকৈ পাতিলোঁ তাকে চাব, চাই থাকক তেন্তে আগলৈ ভিডিঅ'টো। তাতো দিম এনেকৈ কাগজ দি পেলাই বন্তি এনেকৈ লগাই লগাই দিম, ভাল লাগিব। মনতে ভাবি আছোঁ কি হয়, তাকে বোম দুই এটা কালিৰ পৰা ষ্টাৰ্ট হৈ আছে বোম ফুটোৱা, তথাপিও মানে বাহিৰত ফ্ৰীকৈ ফুটাব পেলাই ভাল পায় আৰু বেছি মানে বোম ফুটাব মানাও কৰিছোঁ। এইবিলাক শব্দ প্ৰদূষণ নহয়, তাকে বুজাইছোঁ তেনেকৈ চাউণ্ড পলিউশ্যন। কিতাপত পাইছে নহয় ন চাউণ্ড পলিউশ্যন, সেইকাৰণে বেছি শব্দ থকা বোম আনিও দিয়া নাই। আৰু তাতে আমাৰ এই ফুলজোপাত, এই গোলাপ ফুলজোপাত দেখিছেনে চৰাই বাঁহ খাইছে, ফুলজোপাত চৰাই পোৱালি হৈছে নেকি কিজানি, শব্দ শুনি উৰিও যাব পাৰে, বেয়া লাগে ন চৰাই চিৰিকটি এইবিলাক একোতো নাজানে, শব্দ শুনি কিজানি উৰিও যাব পাৰে। বহুত দিনৰ পৰা এনেকৈ বাঁহ সাজি আছে গছজোপাত, ভাল লাগে নেকি। ইমান অকণমানি সৰু চৰাইটোৰ নাম নতুন আহিছে, নতুনকৈ বোলে বেলেগ পোৱালি বেলেগ চৰাই বাঁহ খাইছে, আগৰ বাঁহ মানে এই কিবা বেলেগ ডাঙৰ চৰাই এটাই কি কৰিলে মানে পোৱালিবোৰ থাপ মাৰি লৈ লৈ গ'লগৈ। মই ইমান খেদিলোঁ নাই কোনো সময়ত আৰু অনবৰতেতো ৰখি চাই থাকিব নোৱাৰোঁ, ভিতৰলৈ যাওঁ তেনেকৈ আহি পেলাই লৈ গুচি গ'লগৈ গোটেইকেইটা পোৱালি। তাৰপিছত এতিয়া আকৌ নতুনকৈ আহিছে, এয়া বেয়া লাগে। হ'ব দিয়া কোৱা, তাৰপিছতে আজি মানে পতকা ৰ'দত দিবই নাপালে, কালিও অকণ বতৰ, কালিও ৰ'দ নাই, যোৱাকালিও ৰ'দ নাই আৰু আজিতো নাই, ৰাতিপুৱাৰ পৰা কিনকিন কিনকিন বৰষুণ। আৰু কলগছ আনিলে, আমাৰ কলপুলি ৰুলেহি আৰু ৰাতিলৈ কি হয় আৰু বৰষুণ এৰিলেই হ'ল। এয়া দেখিছে নহয় কিনকিনকৈ আহিয়ে আছে, আৰু এয়া দেৱালী স্পেচিয়েল মই বুন্দিয়া লাডু বনালোঁ, বৰষুণত নোমা পৰিছে। এই কলপুলি তাত দিলে চাকি আৰু ক'ত দিব আছে, আমাৰ এই বাটত দিছে চাওক, আৰু ক'ত দিব আছে কোৱাচোন, কোৱাচোন আৰু ক'ত দিব আছে, ইয়াত দিবলৈ আছে ৰাইচ ৰংগোলী আঁকিছোঁ। মানে ফেষ্টিভেল বুলি ক'লে জানিয়ে নহয় ঘৰখনত কিমান কাম থাকে, তাতে মই অকলশৰীয়া, সকলো কাম কৰিবলগীয়া হয়, যেনে তেনে আঁকিছোঁ আৰু। আৰু ইয়াৰ ড্ৰয়িং ৰুমত যে ৱাটাৰ কেণ্ডেল বনাইছিলোঁ আগৰ ভিডিঅ'ত যে দেখুৱাইছিলোঁ, তাকে অলপ ডেকৰেট কৰিলোঁ। এনেকুৱা যিকোনো ফেষ্টিভেলত মানে নিয়মবোৰ কৰিব পালে ভাল লাগে, আৰু তাতে মই এইটো মানে ডি আই ৱাই কৰিলোঁ, ভাল লাগে। এনেও দেৱালী মই খুব ভাল পাওঁ, সকলো ফেষ্টিভেলৰ ভিতৰত দেৱালীটো খুব ভাল লাগে। চাৰিওফালে যে পোহৰে একদম মানে পোহৰে জাতিষ্কাৰ কৰি থাকে, বৰ ভাল লাগে মনটো। আৰু ইয়াৰ গোসাংঘৰত নৈবদ্য এখনো দিলোঁ, আৰু ইয়াৰ বাহিৰত বৰষুণৰ শব্দ
এনেইতো প্ৰত্যেক ঘৰতে চোতালতো এনেকৈ চাকি জ্বলাই গোটেইখন পোহৰাই ৰাখোঁ, ইমান ভাল লাগে দেখি। এইবাৰ বৰষুণে চব বৰবাদ কৰি দিলে আৰু। আৰু ইয়াত জুমনি মানে ভিতৰতে ফুলজাৰি জ্বলাইছে, ফটোগ্ৰাফীও উঠিছে আৰু দুইটাই ফটো দিবলৈ ভিতৰতে ফুলজাৰি জ্বলালে। মই ক'তো আহা বোলো ইয়াতে উঠাই আৰু এয়া বন্তি জ্বলালোঁ। মানে আমি দুদিন জ্বলাইছোঁ বন্তি, কালি পূজা দিনা আৰু দেৱালী দীপান্বিতাৰ দিনা। সেইদিনাখন গ্ৰহণ লাগিছিলে, কিন্তু গ্ৰহণ লাগি ভাগাৰ পিছত আমি গা পা ধুই পেলাই এয়া বন্তি জ্বলালোঁ। আচলতে দীপান্বিতাৰ দিনাখনে বেছিকৈ বন্তি জ্বলাব লাগে। এয়া জ্বলালোঁ, এয়া যে মই কৈছিলোঁ মোৰ যে বটলকেইটা দিম বুলি, এয়া দিছোঁ। চাওকচোন কি ভাল লাগিছে। আগদিনাখন বৰষুণৰ পৰা দিব নোৱাৰিলোঁ চাগে, ভালকৈ জ্বলাব নোৱাৰিলোঁ। আৰু আজি মানে তাৰ পিছদিনা বতাহৰ পৰা চাকি নমাই নমাই গৈছে। এবাৰ দেৱালী মানে ভালকৈ উদযাপন কৰিবই পৰা নহ'ল আৰু। যি কি নহওক নিয়মটো নিয়মেই নিয়মখিনি কৰিছোঁ। মিষ্টাৰ চাকি ৰখি আৰু বতাহত, কালি দিলে বৰষুণ আজি দিলে বতাহ, চাকি নুমাই বুলি ৰখি আছে। চাকি বন্তি জ্বলাই গ'ল আৰু আমি প্ৰসাদ খাব ধৰিছোঁ। এয়া আমাৰ জুমনি মানে প্ৰসাদ খাই আছে, চেচেই হ'ল প্ৰসাদ খাই। পাৰ দিম নে এতিয়া আৰু এই কপালত কিহৰ ফুট এয়া, আজিতো ফুট এনেকৈ ফুট লোৱা হেৰি নহয়। আমি কপাল ল'লা ৰংগোলী পা মানে এইটো ষ্টৰি কি হৈ আছে না, এইটো যদি কয় একো কৰিব নোৱাৰা আগতে আজি বৰষুণ দিলে বোম ফুটাব নাপালোঁ। ইমনৰ পাকাত ময়ো ফুটাব নাপালো। ইমনৰ পাকাত গ্ৰুপ এটা আছে, পাকাত ইমনৰ পাকাত কথা পাতি আছে পাকাত গ্ৰুপৰ লগত। আজি কোনেও ল'ৰা ছোৱালীয়ে বোম ফুটাব নাপালে। আমাৰ অৱশ্যে চোতালৰ ওচৰত বাৰাণাখন আছে, তাতে গৈ ফুটালেগৈ জুইতে। কাইলৈ এৰিলে আৰু কলগছ কেৰিলৈ ফুটাব। ইমান ডাঙৰ হ'ল এতিয়াও বহুত ফুটাই আছে। পূজাত পূজাত পিষ্টল লৈছে, বুঢ়ালৈকে লৈয়ে থাকিব বুলি। কোনে জ্যোতিষ মানুহে স্পেলিং খুজিছে তেন্তে আজি ব্লগটো ইমানতে শেষ কৰিছোঁ। তেন্তে বাই বাই, গুড নাইট, হেপী দিৱালী গাইছ। হেপী দিৱালী কৈ দিয়া, হেপী দিৱালী, হেপী দিৱালী।